হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু ষ্টাডি ইনচাইট এইটো ভিডিঅ'ত আমি কেবিনেট মিনিষ্টাৰ মিনিষ্টাৰ অফ ষ্টেট ইণ্ডিপেণ্ডেণ্ট চাৰ্ছ এই ইম্পৰ্টেণ্ট টপিকটোৰ ওপৰত কথা পাতিম আৰু যিহেতু আগন্তুক দিনত যথেষ্ট পৰীক্ষা অনুষ্ঠিত হ'বলগীয়া আছে আৰু আমি আজিকালি পৰীক্ষাবিলাকত দেখা পাওঁ ডাইৰেক্টলি যিকোনো এটা মিনিষ্ট্ৰীৰ নাম দিয়া থাকিব আৰু তাৰ ওপৰত প্ৰশ্ন সোধা হয় বা মিনিষ্ট্ৰিটোৰ হেড কোন হয় বা মিনিষ্টাৰ কোন হয় সেই বিষয়ে সোধা হয় ঠিক আছে হয়তো মিনিষ্টাৰ দিয়া থাকিব তেখেতৰ মিনিষ্ট্ৰিটোৰ নাম সোধা হ'ব অথবা যিগৰাকী মিনিষ্টাৰ হয় তেখেতৰ নাম সোধা হ'ব মিনিষ্ট্ৰিটোহে দিয়া থাকিব ঠিক আছে তেনেকুৱা প্ৰশ্ন আমি ডাইৰেক্টলি সোধা আমি দেখা পাইছোঁ অসমৰ পৰীক্ষাবিলাকত এতিয়ালৈকে গতিকে সেই অবজেক্টিভটো সন্মুখত ৰাখি সেই উদ্দেশ্য লৈ এই ভিডিঅ'টিট লৈ আহিছোঁ আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টিৰ দ্বাৰা লাভান্বিত হ'ব গতিকে আজি যেতিয়া মই ভিডিঅ'টো শ্বুটিং কৰি আছোঁ তেতিয়া ছেপ্তেম্বৰ মাহ দুহেজাৰ বিছ গতিকে দুহেজাৰ বিছ আৰু ছেপ্টেম্বৰলৈকে যিখিনি আপ টু ডেট মিনিষ্টাৰ আছে মিনিষ্ট্ৰীৰ মিনিষ্টাৰ আছে সেইখিনি আজি আমি এই ভিডিঅ'টিত কভাৰ কৰিম ছ' আপোনালোকে নিশ্চয় জানে হু ইজ দ্য ফাৰ্ষ্ট চিটিজেন অফ ইণ্ডিয়া এণ্ড হি ইজ নদাৰ দেন দ্য প্ৰেছেণ্ট ঠিক আছে আৰু আমাৰ ৰাষ্ট্ৰপতিগৰাকী কি হয় ভাৰতবৰ্ষৰ প্ৰথমগৰাকী নাগৰিক হয় আৰু বৰ্তমান কোন হয় প্ৰেছিডেণ্ট ভাৰতবৰ্ষত তেখেত হৈছে ৰামনাথ কোবিন্দ ঠিক আছে ত' ৰামনাথ কোবিন্দ ইজ দ্য প্ৰেচিডেণ্ট এণ্ড ভাইচ প্ৰেচিডেণ্ট এম ভেংকায়া নাইডু এণ্ড হু ইজ অলছ' দ্য এক্স অফিচিয়েল চেয়াৰমেন অৱ ৰাজ্যসভা গতিকে উচ্চ সদন যিখন আছে বা আপাৰ হাউচ আপাৰ হাউচৰ তেখেত কি হয় এক্স অফিচিয়েল চেয়াৰমেন বা ত' বাই ডিফল্ট তেখেত কি হয় এক্স অফিচিয়েল চেয়াৰমেন অৱ ৰাজ্যসভা হয় অট'মেটিকেলি মনত ৰাখিব ভাৰতবৰ্ষত কি হয় যিগৰাকী ভাইচ প্ৰেছিডেণ্ট থাকে বা ভাইচ প্ৰেছিডেণ্ট হয় তেখেতে কি হয় অট'মেটিকেলি ৰাজ্যসভাক প্ৰেজেণ্ট কৰে তেখেতে চেয়াৰমেন হিচাপে ৰাজ্যসভাক প্ৰেজেণ্ট কৰে ঠিক আছে ত' নেক্সট আমি জানো প্ৰাইম মিনিষ্টাৰ কোন নৰেন্দ্ৰ দামোদাৰ মোদী আৰু তাৰপিছত আমি কথা পাতিম যিখিনি কেবিনেট মিনিষ্টাৰৰ কথা ঠিক আছে প্ৰথম মিনিষ্ট্ৰিটো হৈছে ডিফেন্স আৰু ডিফেন্স মিনিষ্টাৰ ৰাজনাথ সিং আপোনালোকে নিশ্চয় জানে নেক্সট হৈছে হোম মিনিষ্টাৰ কোন হয় অমিত শ্বাহ হোম মিনিষ্ট্ৰি নেক্সট কি হয় নীতিন জয়ৰাম গাডকাৰী তেখেত ৰোড ট্ৰান্সপৰ্ট এণ্ড হাইৱেজ মনত ৰাখিব যিখিনি হাইৱেজ বা ৰোড এণ্ড ট্ৰাঞ্চপৰ্ট যিখিনি আছে ত' সেইখিনি তেওঁ অধীনত হয় আৰু মাইক্ৰ' স্মল এণ্ড মিডিয়াম আণ্টাৰপ্ৰাইজ গতিকে মনত ৰাখিব এম এছ এম ই এণ্ড ৰোড ট্ৰান্সপৰ্ট এণ্ড হাইৱেছ ঠিক আছে নীতিন জয়ৰাম গাডকাৰী ত' ফ্ৰেণ্ড এইখিনিতে কৈ থওঁ আপোনালোকে মনত ৰাখিব যে কেবিনেট মিনিষ্টাৰ আৰু মিনিষ্টাৰ অফ ষ্টেট বেলেগ হয় ঠিক আছে গতিকে কেবিনেট মিনিষ্টাৰৰ পৰীক্ষাত কি সোধা হয় সেইটো চাব আপোনালোকে অকল মিনিষ্ট্ৰিটোত ফ'কাছ নকৰিব যে মিনিষ্ট্ৰিটোৰ লগত যে তেখেত ইণ্ডিপেণ্ডেণ্ট চাৰ্জ মিনিষ্টাৰ অফ ষ্টেট ইণ্ডিপেণ্ডেণ্ট চাৰ্জৰ বিষয়ে সোধা হৈছে নে কেবিনেট মিনিষ্টাৰৰ বিষয়ে সোধা হৈছে সেই গুৰুত্ব দিব গতিকে আমি এতিয়া পাম যিদৰে এম এছ ইম ই নীতিন গাডকাৰী হয় এম এছ ইম ই মিনিষ্টাৰ অফ ষ্টেট কিন্তু বেলেগ হয় ঠিক আছে ঠিক বেছিভাগ ছেক্টৰতে যেনে স্কিল ডেভেলপমেণ্টৰ কেবিনেট মিনিষ্টাৰ হয় আপোনাৰ ডক্টৰ মহেন্দ্ৰ নাথ পাণ্ডে ঠিক আছে ত' ঠিক একেদৰে স্কিল ডেভেলপমেণ্টৰ যদি আপোনালোকে চাবলৈ যায় তেতিয়াহ'লে ৰাজকুমাৰ সিং হয় তেখেত যিগৰাকী ৰাজকুমাৰ সিং তেখেত স্কিল ডেভেলপমেণ্টৰ মিনিষ্টাৰ অফ ষ্টেট হয় এইটো দেখিবলৈ পাইছে আপোনালোকে মিনিষ্টাৰ অফ ষ্টেট অফ স্কিল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰিনৰশ্বিপ তেখেতে ৰাজকুমাৰ সিং আৰু আকৌ যদি আমি কেবিনেট মিনিষ্টাৰ চাবলৈ যাওঁ স্কিল ডেভেলপমেণ্টত তেতিয়াহ'লে তেখেতে ডক্টৰ মহেন্দ্ৰ নাথ পাণ্ডে ঠিক আছে গতিকে পৰীক্ষাত বহুতে এইটো কনফিউজ হয় যিকোনো এটা মিনিষ্ট্ৰে দেখি পেলাই ডাইৰেক্ট টিক কৰি দিলে নহয় তেখেত মিনিষ্টাৰ অফ ষ্টেট হয় নে কেবিনেট মিনিষ্টাৰ হয় সেইটো আপোনালোকে চাব তো নেক্সট আমি কথা পাতিম ডি ভি সদানন্দ গৌদা আৰু তেখেত কেমিকেল এণ্ড ফাৰ্টিলাইজাৰ্ছ ডি ভি সদানন্দ ডি ভি সদানন্দ গৌদা কেমিকেল এণ্ড ফাৰ্টিলাইজাৰ্ছ নিৰ্মলা সীতাৰমণ ফাইনেন্স এণ্ড কৰ্পৰেট এফেয়াৰ্চ আৰু যিগৰাকী আগতে ডিফেন্স মিনিষ্টাৰ আছিলে ত' আগৰ যিটো ফাইভ ইয়াৰ্ছ আছিলে বিজেপি গভমেণ্টৰ তেখেত আছিলে আপোনাৰ ডিফেন্স মিনিষ্টাৰ বাট দিছ ট্ৰেইনিউৰ এই এইটো ট্ৰেইনিউৰ ছেকেণ্ড ট্ৰেনিউটোত কি হয় ৰাজনাথ সিংহৰ ডিফেন্স মিনিষ্টাৰ এণ্ড নিৰ্মলা সীতাৰমণ ইজ দ্য ফাইনেন্স এণ্ড কৰ্পৰেট এফেয়াৰ্চ মিনিষ্ট্ৰীৰ হেড ঠিক আছে নেক্সট আমি কথা পাতিম ৰামবিলাস পাছোৱান তেখেত কনজিউমাৰ এফেয়াৰ্চ এণ্ড ফুড এণ্ড পাব্লিক ডিষ্ট্ৰিবিউশ্যন ৰামবিলাস পাছোৱান নৰেন্দ্ৰ সিং টোমৰ এটি ইম্পৰ্টেণ্ট মিনিষ্ট্ৰি পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট তেখেতে চাই আছে এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাছ ৱেলফেয়াৰ গোটেইখিনি নৰেন্দ্ৰ সিং টোমৰৰ আণ্ডাৰত হয় তেখেত এই মিনিষ্ট্ৰিটোৰ মিনিষ্টাৰ হয় ঠিক আছে ৰবিশংকৰ প্ৰসাদ ল এণ্ড জাষ্টিছ কমিউনিকেশ্যন ইলেক্ট্ৰনিক এণ্ড ইনফৰমেশ্যন টেকন'লজি হৰসিমৎ কৌৰ বাদল ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিজ ত' তেখেতে আগৰ টেনিউটোতো ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিৰে কেবিনেট মিনিষ্টাৰ আছিলে নেক্সট হাৱাৰ চান্দ গেহলট তেখেত ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টৰ মিনিষ্টাৰ হয় ডক্টৰ এছ জয়শংকৰ এক্সটাৰ্নেল এফেয়াৰ্ছ আৰু এক্সটাৰ্নেল এফেয়াৰ্ছৰ মিনিষ্টাৰ আছিলে আগৰ টেণ্ডিউটোত আছিলে সুষমা স্বৰাজ যার মৃত্যু হল কিছুদিন আগতে গতি সুষমা স্বার আছে আগে আগর টেনিউ আছে এক্সটার্ন এফেয়ার্স বর্তমান ডক্টর এস জয়শঙ্কর ঠিক আছে রমেশ পোখরিয়াল নিশাঙ্ক হিউম্যান রিচর্স ডেভেলপমেন্ট হিউমেন রিচর্স ডেভেলপমেন্ট আর আগত আসলে কোন স্মৃতি স্মৃতি জুবিন ইরাণী আর বর্তমান ওমেন এন্ড চাইল্ড ডেভেলপমেন্ট আর টেক্সটাইল হেই হয় কেবিট মিনিার হয় রমেশ পোখরিয়াল নিশাঙ্ক বনত রাখব এইচ আর ডি মিনিার ঠিক আছে অর্জুন মুন্ডা ট্রাইবেল এফেয়ার্স তো সোধা হয় এই পক্ষ ট্রাইবেল এফেয়ার্সর মিনিষ্টাৰ কোন হয় অৰ্জুন মুডা কেবিনেট মিনিষ্টাৰ স্মৃতি জুবিন ইৰাণী য'ত যিটো মই অলৰেডি ক'লোঁ ওৱেন এণ্ড চাইড ডেভেলপমেণ্ট এণ্ড টেক্সাইলাই মনত ৰাখিব চ' টেক্সটাইল এণ্ড ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট স্মৃতি জুবিন ইৰাণী ডক্টৰ হৰ্ষবৰ্ধন তেখেত কি হয় তেখেত হেল্থ মিনিষ্টাৰ হয় মনত ৰাখিব আমি বহুতে অসমৰ হেল্থ মিনিষ্টাৰৰ বিষয়ে জানো কিন্তু যেতিয়া চেণ্ট্ৰেল লেভেলত কেবিনেট মিনিষ্টাৰ কোন হয় হেল্থৰ ত' সেইটো আমি হয়তো বহুতে নাজানো তো মনত ৰাখিব ডক্টৰ হৰ্ষবৰ্ধন আৰু তাৰ উপৰি তেখেত কি হয় ছাইন্স এণ্ড টেকন'লজি আৰু আৰ্ট ছাইন্সৰ তেখেত কেবিনেট মিনিষ্টাৰ হয় তো ইয়াৰ আগতে তেখেত এনভাইৰমেণ্টৰো আছিল ত' যি কি নহওক হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ছাইন্স এণ্ড টেকন'লজি আৰ্থ ছাইন্স এই তিনিটা বিভাগৰ এই তিনিটা মিনিষ্ট্ৰীৰ মিনিষ্টাৰ হয় ডক্টৰ হৰ্ষবৰ্ধন প্ৰকাশ জাভেডকাৰ এনভাইৰণমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ প্ৰকাশ জাভেডকাৰক দিয়া হৈছে এনভাইৰমেণ্ট ত' এন এভাইৰমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ ইনফৰ্মেশ্যন ব্ৰডকাটিং হেভি ইণ্ডাষ্ট্ৰিজ এণ্ড পাব্লিক এণ্টাৰপ্ৰাইজ প্ৰকাশ জাভেদকাৰ ঠিক আছে তো নেক্সট আমি কথা পাতিম পীয়ুষ গোৱেল ঠিক আছে পিয়ুষ গোৱেলটো আপোনালোকে নিশ্চয় জানে ৰেলৱে কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰিজ গতিকে এইখিনি তেওঁক দিয়া হৈছে ত' আগতে তেখেতক কল দিয়া হৈছিলে যোৱা টেন ইউটোত গতিকে কলটো এতিয়া গুচাই দিয়া হৈছে তেওঁৰ পৰা ত' নেক্সট আমি ধৰ্মেন্দ্ৰ প্ৰধানৰ বিষয়ে কথা পাতিম তেখেতৰ পৰ্টফলিঅ' কি হয় পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ এণ্ড ষ্টীল ঠিক আছে পেট্ৰলিয়াম নেচাৰেল গেছ এণ্ড ষ্টীল ধৰ্মেন্দ্ৰ প্ৰধান মুক্তাৰ আববাছ নাকবি ঠিক আছে মুক্তাৰ আববাছ নাকবি মাইনৰিটি এফেয়াৰ্চ চ' যিদৰে মুক্তাৰ আববাছ নাকবি মাইনৰিটি এফেয়াৰ্চৰ কেবিনেট মিনিষ্টাৰ হয় চ' মাইনৰিটি মাইনৰিটি এফেয়াৰ্চৰ যদি মিনিষ্টাৰ অফ ষ্টেট সোধা হয় তেতিয়াহ'লে সেইটো বহুতে কনফিউজ হ'ব বা বহুতে হয়তো নাজানিব কিন্তু মনত ৰাখিব তেখেত হয় কিৰণ ৰিজিজু ঠিক আছে তো কিৰেণ ৰিজিজু আমি কি বুলি জানো স্পৰ্টছ স্পৰ্টছ এণ্ড ইউথ এফেয়াৰ্ছ বুলিহে জানো চাওক ইয়াতে কিৰণ ৰিজু স্পৰ্টছ এণ্ড ইউথ এফেয়াৰ্ছ বুলি বহুতে জানে কিন্তু তেখেতে মিনিষ্টাৰ অফ ষ্টেট হয় মাইনৰিটি এফেয়াৰ্চৰো মনত ৰাখিব ঠিক আছে তো এনেদৰে পৰীক্ষাত পচোৱা হয় কিছুমান মিনিষ্টাৰ দিয়া হ'ব মিনিষ্টাৰ অফ ষ্টেট ইণ্ডিপেণ্ডেণ্ট চাৰ্জে সোধা হৈছে নে কেবিনেট মিনিষ্টাৰৰ বিষয়ে সোধা হৈছে সেইটোত আপোনালোকে গুৰুত্ব দিব ঠিক আছে তো যি কি নহওক ফ্ৰেণ্ডছ আমি কেবিনেট মিনিষ্টাৰৰ কথা পাতি আছিলোঁ ত' নেক্সট প্ৰহ্লাদ যোশী পাৰ্লামেণ্টাৰী এফেয়াৰ্ছ ক'ল এণ্ড মাইন গতিকে ক'ল যিটো আগতে পিয়ুষ গোৱেলৰ দায়িত্বত আছিল ইনচাৰ্জ ত' গতিকে বৰ্তমান প্ৰহ্লাদ যোশীক প্ৰদান কৰা হৈছে পাৰ্লামেণ্টাৰী এফেয়াৰ্চ ক'ল এণ্ড মাইনছ ঠিক আছে ডক্টৰ মহেন্দ্ৰ নাথ পাণ্ডে এটি ইম্পৰ্টেণ্ট মিনিষ্ট্ৰি সেইটো হৈছে স্কিল ডেভলপমেণ্ট এণ্ড এণ্টাৰপ্ৰেনাৰশ্বিপ সেইটো হৈছে ডক্টৰ মহেন্দ্ৰ নাথ পাণ্ডেৰ অধীনত গিৰিৰাজ চৌহান এনিমেল হাজবেণ্ডাৰ ডেইৰী এণ্ড ফিছাৰীজ মনত ৰাখিব ডেইৰী ফিচাৰী এনিমেল হাজবেণ্ডাৰ গোটেইখিনি গিৰিৰাজ সিঙৰ মিনিষ্ট্ৰি হয় ত' নেক্সট গাজেন্দ্ৰ সিং শেখাৱট তেখেত জলশক্তি জলশক্তি যিহেতু জলশক্তিৰ ওপৰত বহুত গুৰুত্ব দি থকা হৈছে এটি মিছনত ওলোৱা হৈছে যে জল শক্তি মিছন ত' গতিকে কোন হয় সেই মিনিষ্ট্ৰিটোৰ হেড জলশক্তিৰ গজেন্দ্ৰ সিং শ্বেখাৱাট মনত ৰাখিব ঠিক আছে ত' এতিয়া আমি কথা পাতিম মিনিষ্টাৰ অফ ষ্টেট ইণ্ডিপেণ্ডেণ্ট চাৰ্চ আৰু ইয়াতো কিছুমান চেম চেম মিনিষ্ট্ৰীয়ে পাম যিবিলাক মিনিষ্ট্ৰি অলৰেডি কেবিনেট মিনিষ্টাৰৰ হাতত প্ৰদান কৰা আছে গতিকে এই মিনিষ্ট্ৰিখিনিতো আপোনালোকে অধিক গুৰুত্ব প্ৰদান কৰিব পৰীক্ষাত সোধা হয় ত' লেবাৰ এণ্ড এমপ্লয়মেণ্ট যিটো ইণ্ডিপেণ্ডেণ্ট চাৰ্জ কাক দায়িত্ব অৰ্পণ কৰা হৈছে তেখেতে সন্তোষ কুমাৰ সন্তোষ কে গংগোৱাৰ ঠিক আছে সন্তোষ কে গংগাৰ তেখেত হৈছে লেবাৰ এণ্ড এমপ্লয়মেণ্ট ইণ্ডিপেণ্ডেণ্ট চাৰ্ছ ৰাও ইন্দ্ৰজিত সিং ষ্টাটিষ্টিকছ এণ্ড প্ৰগ্ৰেম ইমপ্লিমেণ্টেশ্যন ইণ্ডিপেণ্ডেণ্ট চাৰ্চ এণ্ড প্লেনিং ইণ্ডিপেণ্ডেণ্ট চাৰ্চ ঠিক আছে শ্ৰীপদ য়ছু নায়ক ত' এইটো এটি ইম্পৰ্টেণ্ট মিনিষ্ট্ৰিহে মনত ৰাখিব যিটো আয়ুস মিনিষ্ট্ৰি আয়ুস মন্ত্ৰালয় ত' খুব বেছি চৰ্চিত এটি মন্ত্ৰালয় হয় আয়ুষৰ সম্পূৰ্ণ মিনিং আছে মনত ৰাখিব আয়ুৰ্বেদ য়োগা নেচাৰোপেথি উনানী এণ্ড চিদ্ধ এণ্ড লাষ্টলি আপোনাৰ হোমিঅপেথী ঠিক আছে চ' আয়ুস এই গোটেইকেইটা লেটাৰৰ এটি মিনিট আছে আয়ুস যিটো মন্ত্ৰালয় হয় সেই আয়ুস মন্ত্ৰালয়ৰ আপোনাৰ মিনিষ্টাৰ অফ ষ্টেট হয় শ্ৰীপদ য়ছু নায়ক আৰু তাৰোপৰি তেখেত ডিফেন্স মিনিষ্টাৰো হয় মিনিষ্টাৰ অফ ষ্টেট ত' পৰীক্ষাত এনেকৈ পচোৱা হয় আপোনালোকক যে হু ইজ দ্য ডিফেন্স মিনিষ্টাৰ অফ ষ্টেট ত' সেইটো আপোনালোকে ডাইৰেক্টলি হোম মিনিষ্টাৰ ডিফেন্স মিনিষ্টাৰ ৰাজনাথ সিং বুলি আপোনালোকে ঠিক কৰি আহিব কিন্তু তাত আপোনালোকে গ'ল খাই যাব মনত ৰাখিব মিনিষ্টাৰ অফ ষ্টেট কোন হয় ডিফেন্সৰ শ্ৰীপদ য়েছু নায়ক ঠিক আছে জিতেন্দ্ৰ সিং তেখেত ডেভলপমেণ্ট অফ নৰ্থ ইষ্ট এণ্ড নৰ্থ ইষ্টাৰ্ণ ৰিজিয়ান ইণ্ডিপেণ্ডেঞ্চাৰ্চ ত' এইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় যিহেতু নৰ্থ ইষ্টৰ লগত জড়িত হয় জিতেন্দ্ৰ সিং মনত ৰাখিব ত' নৰ্থ ইষ্টাৰ্ণ ৰিজিয়নৰ ডেভেলপমেণ্টৰ লগত যিটো মিনিষ্টাৰ আছে ডেভলপমেণ্ট অফ নৰ্থ ইষ্ট ৰিজিয়ান আৰু তাৰ উপৰিও আপোনাৰ প্ৰাইম মিনিষ্টাৰ্ছ অফিচ পাৰ্চনেল পাব্লিক ৰিভেঞ্চেছ এণ্ড পেঞ্চনছ ডিপাৰ্টমেণ্ট অফ এটমিক এনাৰ্জি ডিপাৰ্টমেণ্ট অফ স্পেছ এই গোটেইখিনি জিতেন্দ্ৰ সিং টুমৰ চৰি জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ অধীনত হয় ঠিক আছে কিৰেণ ৰিজিজু আৰু আমাৰ কিৰেণ ৰিজিজু অৰুণাচল প্ৰদেশৰ এগৰাকী সাংসদ হয় তেখেতে বিজেপিক প্ৰতিনিধিত্ব কৰে বিজেপি পাৰ্টিৰ পৰা ত' তেখেত ইউথ এণ্ড স্পৰ্টছ এফেয়াৰ মিনিষ্ট্ৰীৰ ইণ্ডিপেণ্ডেণ্ট চাৰ্জ হয় আৰু তেখেতে যথেষ্ট সেইকাৰণে চৰ্চিত হয় বিভিন্ন এৱাৰ্ড বা বিভিন্ন স্পৰ্টছৰ ইভেণ্টৰ লগত তেখেত জড়িত হৈ থাকে আমি সেইকাৰণে তেখেতৰ বিষয়ে জানো কিন্তু তাৰ উপৰি মাইনৰিটি এফেয়াৰ্চৰ তেখেত মিনিষ্টাৰ অফ ষ্টেট হয় সেইটো আমি নাজানো গতিকে পৰীক্ষাত সেইবিলাকহে সোধা হয় ঠিক আছে যিটো আমি জানো সেইটো সোধা নহয় যিটো আমি কিছু অজ্ঞাত বা কমকে চর্চিত বিষয় উপর প্রশ্ন সুধি দিয়া হয় পুরীক্ষা সদায় প্রহ্লাদ সিং পাটেল কালসারেল ইন্ডিপেন্ডেট সার্চ সরি কালচার ইন্ডিপেন্ডেট সার্চ এন্ড ট্যুড়জিম গতি মনে রাখবো কালচার এন্ড টুিমর ইন্ডিপেন্ডেন্ট সার্চ মিনিস্টার অফ স্টেট কোন হয় প্রহ্লাদ সিং পাটেল নেক্সট রাজকুমার সিং তো রাজকুমার সিংত আমি গম পালো যেটা আমি আগে আলোচনা করেছিলো যে স্কিল ডেভেলপমেন্ট এন্ড আন্ট্রপ্রনারশিপর মিনিটার অফ ষ্টট আর স্কিল স্কিল ডেভেলপমেন্ট এন্ড আন্ট্রপ্রিয়ারশিপর যদি আমি কবিট মিনি ডক্টর মহেন্দ্রনাথ পান্ডে ঠিক আছে ত' মহেন্দ্ৰনাথ পাণ্ডে হয় আপোনাৰ স্কিল ডেভেলপমেণ্ট এণ্টাৰপ্ৰেনাৰশ্বিপৰ ডাইৰেক্ট কেবিনেট মিনিষ্টাৰ যিটো ডাঙৰ ডাঙৰ বুলি ক'ব পাৰোঁ আমি কম্পেৰেটিভলি ডাঙৰ এটা পদবী হয় ত' নেক্সট আমি যদি চাওঁ যিটো ৰাজকুমাৰ সিং হয় যিগৰাকী তেখেত ইণ্ডিপেণ্ডেণ্ট চাৰ্জ হয় মিনিষ্টাৰ অফ ষ্টেট হয় স্কিল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰিনাৰশ্বিপৰ ঠিক আছে তাৰ উপৰি তেখেতে পাৱাৰ নিউ এণ্ড ৰিনিউৱেবল এনাৰ্জি স্কিল ডেভেলপমেণ্ট এণ্টাৰপ্ৰিনাৰশ্বিপ গোটেইকেইটা এই তিনিওটা তেখেতৰ অধীনত হয় ঠিক আছে তো নেক্সট আর কিছু আমি মিনিটার অফ স্টেটের বিষয়ে কথা পাতিম তো হাউসিং এন্ড আরবান এফেয়ার্স ইন্ডিপেন্ডেন্ট চার্জ সভিল এভিয়ান ইন্ডিপেন্ডেন্ট চার্চ এড কমার্স এই তিনিওটা মন্ত্রালয় মিনিটার অফ স্টেট কোন হয় হরদীপ সিং পুরী ঠিক আছে মনসুখ মান্ডবিয়া মনসুখ মান্ডবিয়ার মিনিষ্ট্ৰী কি হয় শিপিং ইন্ডিপেন্ডেন্ট চার্জ কেমিক্যাল এন্ড ফার্টিলাইজার্স ঠিক আছে গতকাল কেমিক্যাল ফার্টিাইজার্স আর শিপিঙর তেখেত মিনিষ্টার অফ স্টেট হয় তারপর মিনিষ্টার অফ স্টেট আপনার ষ্টীলৰ কোন হয় মিনিষ্টার অফ স্টেট ষ্টীল ষ্টীলৰ ক্ষেত্ৰত হয় আপোনাৰ ফাগন সিং কুলাস্তে ঠিক আছে ফাগুন সিং কুলাস্তে আশ্বিনী কুমাৰ চৌবে হয় হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ জেনেৰেল ৰিটায়াৰ্ড ভি কে সিং তেখেত ৰোড ট্ৰাঞ্চপৰ্ট এণ্ড হাইৱেজ তাৰপিছত হয় আপোনাৰ অৰ্জুন ৰাম মেঘৱাল পাৰ্লামেণ্টাৰী এফেয়াৰ্ছ হেভি ইণ্ডাষ্ট্ৰিজ এণ্ড পাব্লিক এণ্টাৰপ্ৰাইজ ত' তেখেত পাৰ্লামেণ্টাৰী এফেয়াৰ্ছ হেভি ইণ্ডাষ্ট্ৰিজ এণ্ড পাব্লিক এণ্টাৰপ্ৰাইজৰ মিনিষ্টাৰ অফ ষ্টেট হয় কৃষণ পাল গুলজাৰ किशन पार गुर्जर तखेटे सोशल जस्टिस एंड एम्पावरमेंटर मिनिस्टर दन बे राओ सहेब दादाराओ कंज्यूमर एफेयर्स फूड एंड पब्लिक डिस्ट्रीब्यूशन जी किशन रेड्डी होम एफेयर्स परसोत्तम रूपालाखेते एग्रीकल्चर एंड फार्मर्स वेलफेयर ठीक है रामदास अथवाले सोशल जस्टिस एंड एम्पावरमेंट सद्वी निरंजन ज्योति रूरल डेवलपमेंट बाबुल सुप्रियो एनवारमेंट फरेस्ट एंड क्लैमेट चेज সঞ্জীৱ কুমাৰ বালৱান আনিমেল হাজবেণ্ডৰাই ডেইৰী হানফেচৰি ধট্ৰে সঞ্জয় চাম্ব এইচ আৰ ডি ডেট ইজ হিউমেন ৰিচৰ্চ ডেভেলপমেণ্ট কমিউনিকেশ্যন ইলেক্ট্ৰনিকছ এণ্ড ইনফৰমেশ্যন টেকন'লজি অনুৰাগ সিং ঠাকুৰ ফাইনেন্স এণ্ড কৰ্পৰেট এফেয়াৰ্চ অংগাদি সুৰেশ চান্না বাস্পা ৰেলৱে যিটো ৰেলৱেৰ মিনিষ্টাৰ অফ ষ্টেট মনত ৰাখিব সেইটো সোধা হয় যিহেতু কেবিনেট মিনিষ্টাৰ আমি জানো পীয়ুষ গোৱেল চ' মিনিষ্টাৰ অফ ষ্টেট কোনহে ৰেলৱে সেইটো সুধি দিব পাৰে চ' অংগাদী সুৰেশ চান্না বাসপা ঠিক আছে ত' নিত্যানন্দ ৰায় হোম এফেয়াৰ্চ নিত্যানন্দ ৰায় হোম এফেয়াৰ্চ ত' হোম এফেয়াৰ্চ যদি আমি চাবলৈ যাওঁ অমিত শ্বাহ হয় কেবিনেট মিনিষ্টাৰ যদি আমি মিনিষ্টাৰ অফ ষ্টেট সোধা হয় পৰীক্ষা তেতিয়াহ'লে আমি হয়তো কনফিউজ হ'ম কাৰণ তেখেতৰ নামটোৰ লগত আমি বেছি পৰিচিত নহয় বা খুব চৰ্চাত নাথাকে ত' নিত্যানন্দ ৰায় মনত ৰাখিব হোম এফেয়াৰ্চ ৰতন লাল কাটাৰিয়া জলশক্তি ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট ভি মুৰলীধৰণ এক্সটাৰ্ণেল এফেয়াৰ্চ এণ্ড পাৰ্লামেণ্টেৰী এফেয়াৰ্ছ ৰেণুকা সিং চাৰোটা ট্ৰাইবেল এফেয়াৰ্চ মনত ৰাখিব ত' নেক্সট আৰু কিছুমান আছে আমি লাষ্টলৈ চাই ল'ম সেইখিনি চোম প্ৰকাশ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰি ৰামেশ্বৰ টেলি ফুড প্ৰচেচিং ইণ্ডাষ্ট্ৰীজ গতিকে ৰামেশ্বৰ টেলি আপোনালোকে নিশ্চয় পৰিছিলোঁ নামটোৰ লগত তো ৰামেশ্বৰ টেলি ফুড প্ৰচেচিং ইণ্ডাষ্ট্ৰীৰ ত' ভাৰ্চিমকাৰাদল আছিলে কেবিনেট মিনিষ্টাৰ আৰু যদি মিনিষ্টাৰ অফ ষ্টেট তেতিয়াহ'লে মনত ৰাখিব ফুড প্ৰচেচিং ইণ্ডাষ্ট্ৰী এইটো কুৱেশ্যন ফৰেনেছ ট্ৰিবিউনেল এক্সামত আহি গৈছে টু থাউজেণ্ড নাইণ্টিনৰ যিটো ফৰেছ ট্ৰিবিউনেল এছ এল পি আৰ বি কণ্ডাক্ট কৰিছিলে সেই পৰীক্ষা ত' খুব বেছি ষ্টেণ্ডাৰ্ড কুৱেশ্যন পেপাৰ ছেট কৰা হৈছিলে আৰু তাত এইটো প্ৰশ্ন আহিছিলে যে রামেশ্বর টেলি মিনিষ্ট্ৰীৰ লগত জড়িত হয় তো আছিলে মিনিষ্টাৰ অফ ষ্টেট ফুড প্ৰচেছিং ইন্ডাস্ট্রিজ মিনিষ্টার কেবিনেট মিনিষ্টার ফুড প্ৰচেছিং ইন্ডাস্ট্রি তো বহুতে কনফিউজ হৈছিলে জানে তেখেত ফুড ইণ্ডাষ্ট্ৰীৰ লগত জড়িত কিন্তু কেবিনেট হয় না মিনিষ্টাৰ অফ ষ্টেট হয় সেইটোত বহুতে ডাউটুট আসে গিয়ে এলি লগা প্ৰশ্নবিলাকে পৰীক্ষাত সদায় হয় প্ৰতাপ চন্দ্ৰ চৰাংগী এম এছ এম ই গতিকে মনত ৰাখিব এম এছ এম ই আমি পঢ়িছিলোঁ যিটো কেবিনেট মিনিষ্টাৰ যিগৰাকী হয় তেওঁৰ বিষয়ে পঢ়িছিলোঁ আগতে কিন্তু এইটো এম এছ এম ইৰ কি হয় মিনিষ্টাৰ অফ ষ্টেট হয় এগৰাকী ত' তেখেত হৈছে প্ৰতাপ চন্দ্ৰ সাৰংগী চ' এম এছ ইম ই মাইক্ৰ স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজ এনিমেল হাজবেণ্ডাৰী ডেই এণ্ড ফিছাৰীজ ঠিক আছে কৈলাশ চৌধুৰী এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ্চ এণ্ড ৱেলফেয়াৰ এগ্ৰিকালচাৰ ফাৰ্মাৰ ৱেলফেয়াৰ কৈলাশ চৌধুৰী দেৱাশ্ৰী চৌধুৰী কি হয় আপোনাৰ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট গতিকে ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ কেবিনেট মিনিষ্টাৰ হয় স্মৃতি জুবিন ইৰাণী স্মৃতি ইৰাণী আৰু তাৰ উপৰি আমি যদি মিনিষ্টাৰ অফ ষ্টেট চাবলৈ যাওঁ দেৱাশ্ৰী চৌধুৰী ঠিক আছে ফ্রেন্ডস এইখানে আসলে আজের ভিডিও আশা করো আপনাদের ভিডিওটি দ্বারা লাভান্বিত হব পৰীক্ষাৰ আগত এই ভিডিওটি দুবার তিনবার রিভাইজ যদি করে দেয় আপনাদের নিশ্চয় মিনিষ্ট্ৰীখিনি বা মিনিষ্টারখিন মনত ৰাখিবলৈ সক্ষম হব যদি আপনারে ভিডিওটির পি ডি এফ টেলিগ্রামত জয়েন টেলিগ্রামত জেনক স্টাডি ইনসাইট বুলি যেটা টেলিগ্রাম চেলে আছে তাত রেগুলারলি আপলোড করা প্রতিটা ভিডিওর পি ডিএফ মানে তাত আপলোড করে দিই গতি আপনাদের স্টাডি ইনসাইট অফিসিয়াল টেলিগ্রাম চেলেটির জড়িয়ে এই ভিডিওটির পিডিএফটি লাভ করবে